নমস্কাৰ বন্ধুসকল, মোৰ ইউটিউব চেনেলত আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি ভাল পোৱাৰ দুটা ফেক্ট লৈ আহিছোঁ। এই ফেক্ট দুটা হ'ল আপোনালোকৰ মাজত যদি আপোনাক কোনোবাই বহুত বেছি ভাল পায়, তেতিয়াহ'লে যিমানেই সমস্যা নাহক কিয়, যিমানেই ঘৰৰ পৰা বাধা নাহক কেলে, কেতিয়াও আপোনালোকক এৰিব নোৱাৰে। যদি আপোনালোকৰ প্ৰেম সঁচা হয়, তেতিয়াহ'লে এদিন নহয় এদিন সফল হ'বই। আৰু আপোনালোকৰ মাজত, দুজনৰ মাজত সদায় মিলা প্ৰীতিটো থাকিব লাগিব। কেতিয়া এজনে আনজনক অবিশ্বাস কৰিব নালাগিব, বিশ্বাসটো সদায় জীয়াই ৰাখিব লাগিব। তেতিয়াহ'লে আপোনাৰ প্ৰেম এদিন নহয় এদিন হ'লেও সফল হ'বই। এইটো মই কৈছোঁ। দ্বিতীয় ফেক্টটো হ'ল, আপোনাৰ ঘৰৰ মানুহ যদি বাধা কৰে, বাধা মানিবা, ডাঙৰ কথা নহয়। বাধা মানি চলিব লাগিব, ডাঙৰ কথা শুনিব লাগে, এইটো হয়। কিন্তু যেতিয়া আপোনাৰ যেতিয়া কি হ'ব, সময় হ'ব, তেতিয়া আপুনি ধৈৰ্য ধৰিব লাগিব। সেই ধৈৰ্য ধৰি কামখিনি কৰি যাব লাগিব। তেতিয়াহ'লে সময়ৰ মূল্য সদায় প্ৰাপ্তিৰ মূল্য হৈ যায়। তো বন্ধুসকল, আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু নতুন নতুন ভিডিঅ' পাবলৈ মোৰ চেনেলটো সদায় চাই থাকিব। তো আজিলৈ ইমানেই, বিদায় মাগিছোঁ। নমস্কাৰ বন্ধুসকল।